মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আশা কৰোঁ তোমালোক সকলো যেন সুস্থ আছা। আজি মই আলোচনা কৰিব ওলাইছোঁ ক্লাছ ছেভেনৰ গণিতৰ অনুশীলনী 7.1। গতিকে বলা পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আমাৰ প্ৰথম প্ৰশ্নটোত দিছে, চিত্ৰত ত্ৰিভুজৰ যোগসমূহৰ যোগবোৰ দিয়া আছে। দেখুওৱা যে ত্ৰিভুজৰ যোগবোৰ সৰ্বাংগসম। সৰ্বাংগসমতাৰ সত্ত্ব উল্লেখ কৰা। ইয়াতে মই ছবিটো আঁকি লৈছোঁ, তোমালোকে এই নম্বৰটো ইয়াতে চাবা। মানে কি কৈছে যে দুটা ত্ৰিভুজ দিয়া থাকিব, তাতে তোমাৰ কি হ'ব, ত্ৰিভুজ দুটা সৰ্বাংগসম হয়নে নহয় পৰীক্ষা কৰিব লাগিব। ঠিক আছে, তো আমি এতিয়া কেনেকৈ কৰিম প্ৰথমতে তোমালোকে চাই লোৱা। ইয়াতে এতিয়া আমি প্ৰথমতে কি কৰিম চোৱা, ইয়াত লিখি লোৱা যে ত্ৰিভুজ এ বি চি আৰু চোৱা এ বি চি আৰু পি কিউ আৰ আৰৰ পৰা পাওঁ মানে চোৱা, এটা হৈছে বাহু, কোণ বাহু। হাঁ, ইয়াত তোমালোকৰ বাহু দুডাল আৰু কোণ এটা সমান হ'ব লাগিব। যদি দুটা ত্ৰিভুজৰ বাহু দুডাল সমান আৰু এটা কোণ সমান থাকে, তেনেহ'লে তাক আমি সৰ্বাংগসম বুলি কওঁ। আকৌ চোৱা, কোণ বাহু কোণ, এইটো এটা ফৰ্মুলা মানে চৰ্ত। ইয়াৰ যদি আমি কোণ বাহু কোণ মানে দুটা কোণ সমান আৰু এডাল বাহু যদি সমান পাওঁ, তাক আমি কি বুলি কওঁ, সৰ্বাংগসম বুলি ক'ব পাৰোঁ। আৰু নেক্সটটো হৈছে বাহু বাহু বাহু। ইয়াতে কি হ'ব, যদি তিনিডাল বাহুৱে সমান হয়, তেতিয়াহ'লে তাক আমি কি বুলি ক'ব পাৰোঁ, সৰ্বাংগসম বুলি ক'ব পাৰোঁ। এতিয়া চোৱাচোন, প্ৰথমতে আমি কি কৰিব লাগিব, কি কি সমান আছে এইকেইটা আমি চাই ল'ম। ইয়াতে চোৱা, এই কোণ বিটো এই চিনটো দিয়া হৈ আছে, মানে কি কি বুজি পাওঁ, এই চিনটোৱে কিমান ডিগ্ৰী বুজায়, 90 ডিগ্ৰী বুজায়। মানে ইয়াতো এই চিনটো আছে, সমকোণৰ চিনটো আছে, গতিকে আমি গম পাইছোঁ যে এই কোণটোৰ মানো কিমান, 90 ডিগ্ৰী, হয়নে? তো এতিয়া আমি কি কৰিম চোৱা, ইয়াতে কোণ লিখা এ বি কোণটো, হয়নে, মানে এ বি চি, কোণ এ বি চি ইকুৱেল টু এইটো হ'ব, হয়নে? চোৱা, কিউ আৰ পি বা পি আৰ কিউ, হয়নে, লিখিলেই হ'ল যে এই কোণটো লিখিব লাগিব, আৰ কোণটো, যে পি আৰ কিউ ইকুৱেল টু কিমান দিছে চোৱা, 90 ডিগ্ৰী। বুজি পাইছানে, আমি চৰ্ত এক নম্বৰটো এইটো পাইছোঁ, হা, যে ইয়াতে কোণ দুটা কি পাইছোঁ, আমি সমান বুলি পাইছোঁ। দুই নম্বৰত চোৱা, চিত্ৰকেইটাত চোৱা যে কিউ আৰ 5 চেণ্টিমিটাৰ, আকৌ এ চিও কিমান, 5 চেণ্টিমিটাৰ। গতিকে লিখা বাহু কিমান চোৱা, এ চি সমান পি কিউ সমান কিমান, 5 চেণ্টিমিটাৰ। বুজি পালানে? তো আমি দুটা ফৰ্ম চৰ্ত পালোঁ। তিনি নম্বৰ চৰ্তটো এতিয়া চোৱা, ইয়াতে কি আছে চোৱা, এই বাহুডাল চোৱা, পি আৰ 3 চেণ্টিমিটাৰ, আকৌ এ বিৰ মানো কিমান, 3 চেণ্টিমিটাৰ। তোমালোকে কিতাপত ধুনীয়াকৈ চাই ল'বা। গতিকে ইয়াত লিখি দিয়া যে এ বি সমান, এ বি সমান কিমান পাইছোঁ, পি আৰ লিখা, পি আৰ সমান কিমান, 3 চেণ্টিমিটাৰ। বুজি পালানে, আমি তিনিটা চৰ্ত পাই গ'লোঁ। গতিকে আমি লিখিব পাৰোঁ যে এতেকে ত্ৰিভুজ এ বি চি সৰ্বাংগসম, এইটো চিনটোক সৰ্বাংগসম বুলি কয়, হা, সৰ্বাংগসম কিমান, ত্ৰিভুজ পি কিউ আৰ। ইয়াতে চৰ্তটো আমি কি কি পালোঁ চোৱা, বাহু কোণ বাহু, হয়নে, লিখি দিয়া বা কু বা। ইয়াতে আমি কি পালোঁ চোৱা, বাকুবা ফৰ্মুলা চৰ্তমতে পালোঁ যে এ বি সৰ্বাংগসম পি কিউ আৰ, এ বি চি ত্ৰিভুজ এ বি চি সৰ্বাংগসম পি কিউ আৰ, হয়নে? ইয়াতে চৰ্ত কি, বাহু কোণ বাহু, মানে এইটো বাহু বাহু আৰু কোণ, হয়নে, ইয়াকে আমি মিলাই পেলাই পাতিছোঁ বাহু কোণ বাহু। ইয়াতে কুৱেশ্যন নম্বৰ বিটো চাই লোৱা, এ বি চি ত্ৰিভুজ আৰু পি কিউ আৰ ত্ৰিভুজটো দিয়া হৈ আছে ইয়াত। গতিকে ইয়াৰ পৰা মানে চৰ্তবিলাক উলিয়াব লাগিব, তিনিটা চৰ্ত পালে আমি তাক সৰ্বাংগসম বুলি প্ৰমাণ কৰিব পাৰিম, হয়নে? চৰ্তকেইটা কি কি আছিলে, বাহু কোণ বাহু, কোণ বাহু কোণ, তাৰপিছত আৰু তোমাৰ বাহু বাহু বাহু, এনেকৈ এইকেইটা চৰ্ত মিলিছেনে নাই আমি চাব লাগিব। এতিয়া চোৱা, যদি আৰু এটা আছিলে চৰ্ত, কোণ কোণ কোণ, এইটো কিন্তু নহয় দেই, তিনিটা কোণ সমান হ'লে কিন্তু তাক আমি সৰ্বাংগসম বুলি ক'ব নোৱাৰোঁ দেই, সেইটো মনত ৰাখি ল'বা। কিন্তু এতিয়া চোৱা, এক নম্বৰ চৰ্তটো আমি কি পাইছোঁ চোৱা, বি চি 17 চেণ্টিমিটাৰ আৰু পি কিউ কিমান দিছে, 17 চেণ্টিমিটাৰ, গতিকে আমি সমান বুলি পাই গ'লোঁ, হয়নে? লিখা বি চি সমান পি কিউ সমান কিমান, 17 চেণ্টিমিটাৰ। বুজি পাইছানে, এটা চৰ্ত পালোঁ। নেক্সটটো চোৱা, এ বি 14 চেণ্টিমিটাৰ, পি আৰ কিমান, 14 চেণ্টিমিটাৰ, গতিকে লিখা দুই নম্বৰত কি পালোঁ আমি, এ বি সমান পি আৰ,
সমান কিমান 14 সেমিমিটার বুঝি পালা না দুটা শর্ত পালো তিন নম্বর শর্তটো চাই লওয়া তিন নম্বর তোমালোক কি দিছে এ সি 16 আকো আর কিউ কিমান 16 বুঝি পালা না গটিকে সমান বলে লিখিব পারো লিখা এ সি সমান আর কিউ সমান কিমান 16 সেমিমিটার বুঝি পালা আমি এটা তিনটা শর্ত পাই গলো এটাকে আমি লিখিব পারো যে এটাকে ত্রিভুজ এ বি সি সর্বাঙ্গ সম ত্রিভুজ পি কিউ আর ইয়াতে আমার শর্ত কি কি লাগিছে সেটো তোমালোক লিখিব দিছে গতিকে লিখিবা বাহু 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 বুঝি পালা না এটো শর্ত মতে আমার ত্রিভুজটো কি সর্বাঙ্গ সম নম্বর সি টু চাই লওয়া ইয়াতে তোমালোক এ কোণটো আর এ কোণটো সমকোণ 90 ডিগ্রি বলে দিছে আকো চোৱা এ দুডাল বাহু 3.6 3.6 আমি সমান বলে পাইছো এটা আমি জি জি পাইছো এটা লিখি ল কি কি সমান পাইছো প্রথমতে লিখি ল চোৱা বি সি সমান 3.6 আকো তোমার এ সি দিও কিমান দিছে চোৱা 3.6 গতিকে লিখা সি ডি সমান কিমান 3.6 এটো আমি এক নম্বর শর্তটো পাইছো হয়নে তোমালোকে ভালকে চাই লওয়া যে বি সি এটো কিতাপত এ এ দিয়া হৈ আছিল মই ইয়াতে এ বি সি ডি এনেকে লিখি লৈছো চোৱা বি সি 3.6 আকো সি ডি কিমান 3.6 গতিকে আমি লিখিছো এ বি সমান সি ডি সমান 3.6 হল নেক্সট তোমালোকক কোণ দিছিলে চোৱা বি কোণ সমান এ কোণটো হয়নে ডি কোণ ডি সমান কিমান 90 ডিগ্রি বুঝি পালা না আর আমি কি গম পালো যে দুইটা ত্রিভুজরে এটা এটা কোণ কি পাইছো আমি সমান বলে পাইছো এখিনি বুঝিছা তারপর এটা চাই লওয়া এ ত্রিভুজ এ রেখাডাল চাচন এ রেখাডাল এ সি রেখাডাল চা এ ত্রিভুজ আছে এ ত্রিভুজটো আছে বুঝি পাইছা না গতি আমি গম পাইছো যে এ রেখাডাল কি হব সমান হব মানে উময়হতীয়া বাহু বলে কয় উময়হতীয়া বা সাধারণ বাহু বলে কৈছে যে যদি দুটা ত্রিভুজ এডাল বাহুয়ে যদি দুইটা ত্রিভুজতে থাকে তেতিয়া সেই বাহুডালক কি বুলি কয় উময়হতীয়া বাহু নহলে সাধারণ বাহু বুলি কয় বুঝি পালা না যেহেতু দুইটা ত্রিভুজতে আছে গতিকে এ রেখাডাল সমান হবই মানে গতিকে লিখা এ সি সমান এ সি ইয়াতে কারণটো লিখি দিবা কারণটো কি উময়হতীয়া বাহু উময়হতীয়া বা সাধারণ বাহু মানে কমন বাহু আর বুঝি পাইছে না এই বাহুডাল কি হয়েছে চা রেখাডাল এটো ত্রিভুজটো আছে এটো ত্রিভুজটো আছে গতি আমি গম পাইছো যে কি হব সমান হব গতি তিনটা শর্ত পাই গলো গতি লিখি দিয়া ত্রিভুজ এ বি সি সর্বাঙ্গ সম এ সি ডি বুঝি পালানে আর ইয়ার শর্ত কি লিখিব লাগিব চা ইয়াতে বাহু পালো দুডাল আর কোন এডাল পালো হয়নে গতি লিখা বাহু কোণ বাহু বুঝি পালা না বাকুবা শর্ত মতে ত্রিভুজ দুটা কি সর্বাঙ্গ সম নেক্সট তোমালোক দুই নম্বর কোয়েশনটো চাই লওয়া ইয়াতে কি কি সমান আছে চাব লাগিব এটা চোৱা এটো এটা ত্রিভুজ হয়নে আকো তোমার এটো এটা ত্রিভুজ চোৱা এটো এটা ত্রিভুজ আকো এটো এটা ত্রিভুজ হয়নে দুটা ত্রিভুজ পাইছো এই বাহুডাল দুইটা ত্রিভুজতে আছে গতি এই বাহুডালক কি বলে কব উময়হতীয়া বাহু হল এটা লিখা চা এ কোণটো সমান এ কোণটো হয়নে চা মই এনেকে এক্সট্রা এক্সট্রাকে আঁকি দিছো চা এটো এটা ত্রিভুজ হয়নে আকো তোমার এটো এটা ত্রিভুজ এনেকে আছে মানে বুঝি পাইছানে ইয়াতে তোমার উপরাপরিকে আছে মানে বুঝি পাইছানে এ কোণটো আর এ কোণটো কিমান দিয়া হয়েছে 90 ডিগ্রি গতি লিখা কোণ সি সমান কোণ ডি ইকুয়াল টু কিমান 90 ডিগ্রি বুঝি পাইছানে দুইটা ত্রিভুজরে এটা কি পালো আমি এটা কোণ সমান পাই আছো তারপর চা এ বাহু দুডাল হয়নে এডাল কিমান 2 সেন্টিমিটার আকো এডাল বাহু কিমান 2 সেন্টিমিটার গতি লিখা এ সি সমান বি ডি সমান কিমান পালো 2 সেন্টিমিটার বুঝি পাইছানে গতি চা আমি দুটা শর্ত পালো তারপর নেক্সট চা এ বাহুডাল হয়নে এ বি বাহুডাল কি হয়েছে দুইটা ত্রিভুজতে আছে গতি আমি গম পালো যে এ বিডাল কি হয়েছে সমান এ বি সমান এ বি কারণটো কি সাধারণ বাহু
বুঝি পাইছে না? আগৰটো হতে একে, মানে যিটো আমি উমৈহতীয়া বাহু পাইছিলোঁ ইয়াতো সেই পাইছোঁ উমৈহতীয়া বাহু এ বি, গতিকে এই বাহুডালো কি হ'ব, সমান হ'ব। আমি তিনিটা চত্ৰ পাই গ'লোঁ। ত্ৰিভুজ কি কি আছিলে চোৱা, ত্ৰিভুজ এ বি চি, এ বি চি আৰু কি পাইছিলোঁ, ত্ৰিভুজ এ ডি বি, এ ডি বিৰ পৰা পাওঁ, হয়নে? এই লাইনটো লিখি ল'বা, তেতিয়া বুজিবলৈ সুবিধা হ'ব। গতিকে আমি কি কি ত্ৰিভুজ পালোঁ চোৱা, ত্ৰিভুজ এ বি চি সৰ্বাংগ সম ত্ৰিভুজ এ ডি বি। এতিয়া চৰ্তটো লিখি দিয়া, চৰ্তটো কি পালোঁ চোৱা, দুডাল বাহু পালোঁ, এটা কোণ পালোঁ, হয়নে? গতিকে ক'ব বা কু বা, মানে বাহু কোণ বাহু। ই নম্বৰটো চোৱা, চিত্ৰটো চাই লোৱা, ইয়াতে কি কি সমান হ'ব প্ৰথমতে উলিয়াই লওঁ। লিখা ত্ৰিভুজ কি কি আছে চোৱা, এ বি ডি, হয়নে? এ বি ডি আৰু এ ডি চি, হয়নে? লিখা এ ডি চিৰ পৰা কি কি সমান পাইছোঁ চোৱা। প্ৰথমতে চোৱা, এ বি ডি সমান ডি চি, হয়নে? কিমান দিয়া আছে, 2.5, 2.5, গতিকে লিখা বি ডি সমান কিমান ডি চি, হয়নে? সমান কিমান পালোঁ আমি, 2.5 সেণ্টিমিটাৰ। এইটো হ'ল কি আমাৰ চৰ্ত নম্বৰ 1। নেক্সটটো চোৱা, এ বি 3.5 আৰু এ চি কিমান, 3.5, গতিকে লিখা এ বি সমান এ চি সমান কিমান, 3.5 সেণ্টিমিটাৰ হ'ল। আকৌ এ বিডাল এ চোৱা, এ ডিডাল কি হৈছে, সাধাৰণ বাহু বা উমৈহতীয়া বাহু, হয়নে? গতিকে দুইটা ত্ৰিভুজতে আছে আৰু সি কি হ'ব, সদায় সমান হ'ব। গতিকে লিখা এ ডি সমান এ ডি ইকুৱেল টু কি, সাধাৰণ বাহু। হ'ল, এতেকে ত্ৰিভুজ দুটা কি হ'ব আমাৰ, সৰ্বাংগ সম, এ বি ডি সৰ্বাংগ সম কিমান, এ ডি চি। এতিয়া চৰ্ত কি কি পালোঁ চোৱা, গোটেইকেইটা বাহু পাইছোঁ, হয়নে? ইয়াত আমি কোণ পোৱা নাই, হয়নে? গতিকে লিখা বাহু, চৰি, বাহু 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 হ'ব, হা, বাহু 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 হ'ব। চৰ্ত কি পালোঁ, বাহু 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 চৰ্ত মতে ত্ৰিভুজ এ বি ডি সৰ্বাংগ সম এ ডি চি। নেক্সটটো চোৱা, নম্বৰটোত কি কি দিয়া হৈ আছে চোৱা, ত্ৰিভুজ এ বি চি, এ বি চি আৰু ত্ৰিভুজ চোৱা এচ টি ইউ, হয়নে? এচ টি ইউৰ পৰা কি কি পাওঁ এতিয়া চোৱা, লিখা চোৱা, এ বি সমান 3 সেণ্টিমিটাৰ, আকৌ এচ টি কিমান, 3 সেণ্টিমিটাৰ, গতিকে আমি কি গম পালোঁ, এই দুডাল বাহু কি, দুইটা ত্ৰিভুজৰে সমান হৈ আছে, হয়নে? এ বি সমান এচ টি সমান কিমান, 3 সেণ্টিমিটাৰ। হ'ল, এক নম্বৰ চৰ্ত পালোঁ। দুই নম্বৰ চৰ্ত চোৱা, এই ত্ৰিভুজটোৰ এই কোণটো, মানে বি কোণটো 110 ডিগ্ৰী, আকৌ এইটো ত্ৰিভুজৰ টি কোণটোৰ মান কিমান, 110 ডিগ্ৰী, মানে দুইটা ত্ৰিভুজৰে সেই এটা এটা কোণ কিমান, 110 ডিগ্ৰী হ'ল, বুজি পালা নাই? গতিকে লিখা কোণ বি সমান কোণ টি সমান কিমান, 110 ডিগ্ৰী, বুজি পালানে? দুটা চৰ্ত পালোঁ। নেক্সটটো চোৱা, বি চি 4.5, আকৌ টি ইউ কিমান, 4.5, বুজি পালানে? গতিকে আমি তিনি নম্বৰ চৰ্তটো পাই গ'লোঁ। এইটো এক নম্বৰ চৰ্ত, এইটো দুই নম্বৰ চৰ্ত। এতিয়া তিনি নম্বৰ চৰ্ত মতে আমি কিমান পালোঁ চোৱা, এ চি বি চি সমান টি ইউ, হয়নে? টি ইউ সমান কিমান, 4.5 সেণ্টিমিটাৰ, বুজি পালানে? তিনিটা চৰ্ত পালানে চোৱা, 1, 2, 3, গতিকে ত্ৰিভুজটো কি হ'ব, সৰ্বাংগ সম, হয়নে? লিখা এ বি চি সৰ্বাংগ সম ত্ৰিভুজ এচ টি ইউ। হ'ল, এতিয়া চৰ্ত কি কি পালা চোৱা, বাহু কোণ বাহু, হয়নে? লিখি দিয়া বাহু কোণ বাহু। এতিয়া তোমালোকে লিখি দিবা তলত, এতেকে বাহু কোণ বাহু চৰ্ত অনুসৰি ত্ৰিভুজ এ বি চি সৰ্বাংগ সম ত্ৰিভুজ এচ টি ইউ, বুজি পাইছানে? মানে ইয়াতে তোমালোকে প্ৰথমতে চা, একেবাৰে সহজ আৰু, কি হয়, ত্ৰিভুজ দুটা চাবা, চাই পেলাই তিনিটা চৰ্ত বিচাৰিবা যে দুইটা ত্ৰিভুজতে কি কি সমান আছে, বুজি পালানে? যদি তিনিটা চৰ্ত পাই যোৱা তেন্তে ত্ৰিভুজ দুটা মানে সৰ্বাংগ সম হয়, বুজি পালানে? যদি নোপোৱা তেন্তে সৰ্বাংগ সম নহ'ব দেই, তেতিয়া এই চিনটো এনেকৈ কাটি দিব লাগে। চোৱা নেক্সটটো চোৱা, ইয়াতে চোৱা এ
CO আৰু DBO এই দুটা ত্ৰিভুজৰ পৰা আমি কি কি পাও চাই লওঁ প্ৰথমতে তোমালোকক দিয়া হৈ আছে AC আৰু DB তোমালোকক কি বুলি দিয়া হৈ আছে 3 বুলি দিয়া হৈ আছে 3 সেমিমিটাৰ হয়নে গটিকে লিখি লৈছো ইয়াত মই সোৱা AC সমান BD ইকুৱেল টু কিমান 3 সেমিমিটাৰ ইয়াতে আমি কি পাইছো এটা শর্ত পালো নেক্সট তোমালোকক কিতাপত এটো দিয়া হোৱা নাই কি এ কোণটো 70 ডিগ্ৰী হ'ব লাগিব দে তোমালোকে পাতি লবা কিতাপত গটিকে সোৱা এটো কিবা প্ৰিন্টিং মিষ্টেকৰ কাৰণে সেকে দিয়া নহলে ইয়াতে সোৱা সি কোণ সমান ডি কোণ ইকুৱেল টু কিমান 70 ডিগ্ৰী হল নেক্সট ইতিয়া সোৱা এটো কোণ যদি 30 ডিগ্ৰী হয় এ কোণটো 30 ডিগ্ৰী হ'ব কিয় হ'ব সোৱা যেতিয়া দুটা ৰেখাই কটাকটি কৰে তেতিয়া কি হয় এই ৰেখাটোক কি বুলি কোৱা জানে বিপৰীত কোণ বুলি কয় আৰু বিপৰীত কোণবোৰ সদায় কি হয় সমান হয় তো ইয়াত সোৱা এ কোণটো আমাৰ কি হৈছে বিপৰীত কোণে হৈ আছে মানে কাৰণ এই দুটা ৰেখাই কটাকটি কৰিছে আৰু এটা বিন্দুতে কটাকটি কৰিছে আৰু এটো যদি 30 হয় এটো কোণ কিমান হ'ব লাগিব 30 হ'ব লাগিব বুজি পাইছা গতিকে লিখা কোণ AOC নিজনে AOC সমান কোণ DOB DOB ইকুৱেল টু কিমান হ'ব সোৱা 30 ডিগ্ৰী ইয়াৰ চাইডত লিখি দিয়া যিহেতু কি বিপৰীত কোণ হল গতিকে তিনিটা চৰ্ত পাই গ'লো এতেকে কি হ'ব সোৱা ত্ৰিভুজ এ অ চি সৰ্বাংগসম কি হ'ব ডি অ বি চৰ্ত কি কি পালোঁ চোৱা কোণ দুটা পালোঁ বাহু এটা পালোঁ হয়নে গতিকে কোণ বাহু কোণ চৰ্ত অনুসাৰে ত্ৰিভুজ দুটা কি সৰ্বাংগসম কোণ বাহু কোণ চৰ্ত মতে ত্ৰিভুজটো কি হ'ব সৰ্বাংগসম নেক্সট তোমালোকৰ এইচটোত চাই লোৱা ইয়াতে তিনিটা কোণৰ মান দিয়া হৈ আছে হয়নে যিটো মই তোমালোকক প্ৰথমতে কৈছিলোঁ যে তিনিটা কোণৰ মান সমান হ'লে ত্ৰিভুজ দুটা কি হয় সৰ্বাংগসম নহয় গতিকে এইটো আমি কি কৰিব নোৱাৰোঁ সৰ্বাংগসম বুলি প্ৰমাণ কৰিব নোৱাৰোঁ বুজি পাইছানে ইয়াত তোমালোকে চোৱা বি 40 কিউ 40 চি 110 আৰু ইয়াতে পি কোণটোৰ মানো 110 দিছে এ কোণটোৰ মান 30 ডিগ্ৰী দিছে আৰু তোমাৰ আৰ কোণটোৰ মানো 30 ডিগ্ৰী দিছে বুজি পাইছানে মানে আমি গম পালোঁ যে দুইটা ত্ৰিভুজৰে কোণবোৰ কি হয় সমান সমান হৈ আছে কিন্তু ইয়াতে তিনিটা কোণ হ'লে আমি কি কৰিব নোৱাৰোঁ তিনিটা কোণ সমান হ'লে সৰ্বাংগসম কৰিব নোৱাৰোঁ এতিয়া তোমালোকে এনেকৈ লিখি ল'বা যিহেতু ইয়াতে মই লিখিছোঁ যিহেতু কোন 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 চৰ্তমতে ত্ৰিভুজ দুটা সৰ্বাংগসম নহয় এতেকে মই যিকোনো এটা দুটা বাহু সমান বুলি ধৰি লৈছোঁ হা চোৱা এ বি এতেকে ধৰোঁ এনেকৈ ধৰি ল'ম আৰু ধৰোঁ এ বি সমান পি আৰ বা কিউ আৰ বুলিয়ে ধৰিছোঁ কিউ আৰ সমান 7 চেণ্টিমিটাৰ বুলি ধৰি লৈছোঁ হা যিহেতু আমি কোণ থকা তিনিটা কোণ সৰ্বাংগসম মানে তিনিটা কোণ সমান হ'লে তাক সৰ্বাংগসম বুলি প্ৰমাণ কৰিব নোৱাৰোঁ গতিকে আমি যিকোনো দুটা বাহু মানে 7 চেণ্টিমিটাৰ বুলি ধৰি লৈছোঁ এতিয়া গতিকে এতিয়া এনেকৈ হ'লে আমি কি কৰিব পাৰিম উলিয়াব পাৰিম এতিয়া চোৱা কোণ বি সমান কোণ কিউ ইকুৱেল টু কিমান 40 ডিগ্ৰী কোণ পি সমান কোণ চি ইকুৱেল টু কিমান 110 ডিগ্ৰী আৰু এ বি সমান আৰ কিউ সমান 7 চেণ্টিমিটাৰ এইটো যিটো আমি ধৰি লৈছোঁ হা গতিকে ত্ৰিভুজ দুটা আমাৰ কি বুলি প্ৰমাণ কৰিলোঁ চোৱা ত্ৰিভুজ এ বি চি সৰ্বাংগসম ত্ৰিভুজ পি কিউ আৰ চৰ্ত কি কি পালা চোৱা কোণ বাহু কোণ হয়নে চোৱা কোণ বাহু কোণ বুজি পালা কোণ বাহু কোণ চৰ্ত অনুযায়ী ত্ৰিভুজ দুটা কি সৰ্বাংগসম